পরীক্ষিত সুখদেব ভগবানে কলে দ্বাদশকন্ড ভাগবত যার কংসত আছে সেজন সুখদেব ভগবান। যিজনে ওঠৰ পুৰাণৰ তত্ত্ব জানে, যিজনে জানে পরিপূর্ণ রূপত গীতাক, সেইজন ভগবান রূপী গুরুয়ে পাণ্ডৱৰ নাতি পরীক্ষিতক জনালে যে হে মোৰ শিষ্য, ভগবান কৃষ্ণৰ কথা মই তোমাক অকণমানহে কলো। যিজন কৃষ্ণৰ কথা মই তোমাক কৈছো, সেইজন কৃষ্ণৰ কথা কৈ কোনেও শেষ কৰিব নোৱাৰে। তুমি বুজি লোৱা, তোমাৰ এই জীৱনটো দুখময় নহয়। যদিও নৈমিত্তিক প্ৰলয় ৰূপেৰে তোমাৰ জীৱনক তুমি বৰণ কৰিব লগা হৈছে, যদিও তুমি নিত্য প্ৰলয় ৰূপেৰে তোমাৰ জীৱনক তুমি প্ৰতিপালন কৰি ৰাখিব লগা হৈছে, যদিও তুমি প্ৰাকৃত প্ৰলয় ৰূপেৰে এই জীৱনৰ ভৌতিক পৰিৱৰ্তনবিলাকক তুমি বৰণ কৰি ল'ব লগা হৈছে, হে পাণ্ডৱৰ নাতি, এই সমস্ত তত্ত্বক অতিক্ৰম কৰি হৰিৰ আত্যন্তিক প্ৰলয়ৰ বিষয়ে তুমি বুজি লোৱা। আত্মাৰ আনন্দ, হৰিৰ চৈতন্য সত্তাৰ পৰিপূৰ্ণ আনন্দ, এই অখণ্ডিত আনন্দৰেই তুমি আত্মাৰূপী অংশ, তুমি জীৱাত্মা। এই জগতৰ যিদৰে এদিন বিনাশ হয়, তোমাৰ এই দেহটোৰ এদিন ক্ষয় হ'ব, এইটো শুদ্ধ তত্ত্ব। তুমি মৃত্যুৰ ভয়ৰ পৰা যদি তোমাক নিজক মুক্ত কৰিব বিচাৰিছা, জগতৰ হৰিৰ কৃষ্ণৰ আত্যন্তিক সুখৰ যি পবিত্ৰ আনন্দ, এই আনন্দ তুমি লাভ কৰিবলৈ তোমাৰ মনটোক তুমি কি কৰা, কৃষ্ণমুখী কৰা, ভাগৱতমুখী কৰা, ভগৱানমুখী কৰা। মৃত্যুৰ ভয়টো হ'ল অজ্ঞান,
যার বেছিকে ভয় আছে সেইজনৰ লগত ঈশ্বৰ বিমুখ তত্ত্ববিলাক বেছিকৈ আছে। পাণ্ডৱৰ নাতিয়ে মৃত্যুলে ভয় কৰিলে জানো? আজিকালিতো মৰিব নালাগেই, শুনাৰ লগে লগে হাৰ্ট ফেল হৈ কিপালে গুচিয়ে যাব, হয়নে নহয় বাৰু? হা, সাধাৰণ দিয়াৰী আহিলে ভাবি আলো মই যামেই নেকি আকৌ। হৰিয়ে যদি সংকেতহে দিছিলে তেওঁ একেবাৰে সাজুৱে হ'ল, হয়নে বাৰু? ইমান উৎপাউল হ'বৰ কোনো প্ৰয়োজন নাই, মৃত্যু ইমান খৰতকীয়াকৈ কাৰো ওচৰলৈ নাহে। এই সংসাৰৰ তিতা টেঙা জ্বলা কেহা যিমানখিনি আছে গোটেইখিনি পৰিপূৰ্ণ ৰূপত পুৱাই ল'ব, হয়নে বাৰু? একো কমিবলৈ নিদিয়ে, গোটেইখিনি পূৰ কৰি দিব, তাৰ পাছতহে সম্বিত নোহোৱাকৈ গম নোপোৱাকৈ আহি মৃত্যু পাই যাব। কি কৰিছে জন্মেজয় আদি পুত্ৰসকলে কোনো ধৰণৰ সৰ্প পৰিকৃত থকা ঠাইত যাতে প্ৰৱেশ হ'ব নোৱাৰে সমস্ত চাৰিও চাইডে বেৰি ৰাখিছে, নিষিদ্ধ পহৰা, হয়নে? আৰু মৃত্যুৰূপী তক্ষ কি ৰূপত আহিছে? সৰ্পৰ ৰূপত অহা নাই, ব্ৰহ্মৰ ৰূপত আহিছে। ব্ৰাহ্মণ হৈ আহিছিলে নে নাই? কশ্যপৰ সৈতে মুখামুখি হোৱাত আজিছেতো দ্বাদশকন্যত কশ্যপৰ লগত তক্ষকৰ মুখামুখি হৈছে, হয়নে নহয়? দ্বাদশকন্যত তক্ষক আৰু কশ্যপৰ কিয় মুখামুখি হ'ল? তক্ষক হ'ল কাল, কশ্যপ হ'ল সংগম। সংগমত সঞ্জীৱনী বিদ্যা আছে, সেইটো কাৰণে সঞ্জীৱনী তত্ত্বটো কোনে লৈ আহিছে? কশ্যপে লৈ আহিছে। আৰু কি কৰিলে? ঔষধি উলিয়াই তক্ষকে দংশন কৰি যেতিয়া গছজোপা জ্বলাই দিলে তাৰ চাইকল লৈ এটা নতুন পুলি নিৰ্মাণ কৰি দিলে। যতস্ৰহী ধ্ৰুৱ মিত্ৰ ধ্ৰুৱং জন্ম মিতাস্স তস্মাৎ পনিহাৰার্থে নতুং সুসি তামু হাসি। সঞ্জীৱনী বিদ্যা কোনে সাধনা কৰিছিলে? সঞ্জীৱনী বিদ্যা সাধনা কৰা ঋষিজনৰ নাম আছিলে শুক্ৰাচাৰ্য। হা, শুক্ৰাচাৰ্য কি? পণ্ডিত। পণ্ডিতক শাস্ত্ৰই স্বীকৃতি দিয়া নাই। শাস্ত্ৰই কাক স্বীকৃতি দিছে? পণ্ডিতৰ ওপৰত প্ৰতিষ্ঠা হোৱা সাধকক। শাস্ত্ৰৰ স্বীকৃতি সাধনাত, আত্মসাধনা আৰু ঈশ্বৰ সাধনাত স্বীকৃতি দিছে, হয়নে? বিদ্যা বুদ্ধিৰ পাণ্ডিত্যক শাস্ত্ৰই স্বীকৃতি দিয়া নাই। পাণ্ডত্যৰ প্ৰতিপালন শাস্ত্ৰই কৈছে কি? অভেদ্য ঈশ্বৰৰ তত্ত্বক যি দুই দৃষ্টিৰে দৰ্শন পাব সেইজন পণ্ডিত। শুক্ৰাচাৰ্যই পণ্ডিত হৈ স্বৰ্গ সুখৰ আনন্দ তেওঁৰ প্ৰতিপালিত দৈত্যবিলাকৰ কোনো দিন যাতে শেষ নহয়, সেইটো কাৰণে ভাগৱতৰ অষ্টম স্কন্ধত বলি চলন আছে। বলি চলন আছে, হয়নে? সেই যজ্ঞলে বামন ৰূপত জগতৰ শ্ৰীহৰি গৈছে দান ল'বলৈ। যিজনে গোটেই জগতক দান দিছে সেইজনে দান ভিক্ষা কৰিবলৈ যাব, কি তত্ত্ব ভাবিছ? হা, সেইজন হৰিৰ অখণ্ডিত তত্ত্ব। পাণ্ডিত্যত আচলতে প্ৰতিষ্ঠা নাই। ক'ত প্ৰতিষ্ঠা আছে? আত্মাত প্ৰতিষ্ঠা আছে। আত্মা প্ৰতিষ্ঠাটো হ'ল ঈশ্বৰ প্ৰতিষ্ঠা, হৰিৰ প্ৰতিষ্ঠাটো হ'ল পৰম তত্ত্ব। আত্মসংযম যদি নহয় ভক্তি নহ'ব,
ভক্তি যদি নহয় ভগবন্ত সাক্ষাৎ নহব, ভগবন্তৰ যদি সাক্ষাৎ নহয় মৃত্যুৰ ভয় দূৰ নহব, মৃত্যুৰ ভয় দূৰ কৰি দিব পৰা গুৰুজন কোন? গোবিন্দ। সেইজনে অভয় ব্ৰহ্ম, সমস্ত ভয়ৰ পৰা মুক্তি কৰে। কিয়? অজ্ঞান ৰূপী অবিদ্যালে তোমাৰ ভয় নালাগিব, মই তোমাৰ গুৰু ভগৱান, মই তোমাক জ্ঞান বিদ্যা বুদ্ধিৰ পবিত্ৰ সত্য শুদ্ধ তত্ত্বৰ সন্ধান দি দিম। সেইটো কাৰণে জ্ঞানৰ তত্ত্বটো গোবিন্দৰ হাতত আছে। গোবিন্দক সেৱা নকৰিলে জ্ঞান গভীৰ নহ'ব। বিন্দা খোজা দেবে আপন মুখর হেতু দেবে। অ গোবিন্দ গোবিন্দ বেক প্ৰথম ক'ব লাগিব। কোনে ক'ব? ৰামদাসে ক'ব। যি ৰামৰ দাস সেইজনে গুৰুৰ কথা কৈছিলে কাক? কৰ্মকাণ্ডৰ শাস্ত্ৰত বিদগ্ধ পণ্ডিত মাধৱ। কি বুলি কৈছিলে? যে তুমি কৰিবলৈ কোৱা কাম মই কৰিব নোৱাৰিম। বোলে কিয়? দুটা পাঠা ছাগলী কিনি আনিবলৈ কৈছে, বোলে মই তেনেকুৱা কাম কৰিব নোৱাৰো। বোলে কিয় নোৱাৰা? বোলে মই শংকৰৰ সান্নিধ্য পালো। মাধৱ সচকিত হৈ গ'ল যে মোৰ পাণ্ডিত্য আৰু মোৰ জ্ঞান এওঁ জানে। মই কোৱা স্বত্বেও ছাগলী আনি দিব নোৱাৰো বুলি যেতিয়া এওঁ কৈছে, কোন এওঁ? প্ৰথম সন্ধানত লাগি গ'ল এওঁ কোন হ'ব পাৰে, আৰু দ্বিতীয় সন্ধান কি? এওঁৰ লগত মই যুদ্ধই কৰিব লাগিব। যদি ইমান শক্তিমন্ত হয় তেতিয়াহ'লে শক্তিমন্তৰ লগত জনৰ লগত কি কৰিব লাগিব? যুদ্ধ কৰিব লাগিব। গোবিন্দৰ সন্ধান শত্ৰুৰ ৰূপতো আহিব পাৰে, ঈশ্বৰ ৰূপতো আহিব পাৰে, নিজেই আহিব। মানে কিন্তু মাধৱ মহাপুৰুষ, ইমান নিৰ্মল ভকত, ভগৱান শংকৰৰ এজন ইমান সত্য শুদ্ধ প্ৰপন্ন শিষ্য, যে মাধৱৰ নাম স্মৰণ কৰিলেই আমি পুণ্যৰ ভাগ লাভ কৰোঁ। কি পাই গ'ল? গোবিন্দক লগ পালে। গোবিন্দক যেতিয়ালৈকে গোবিন্দৰ সন্ধান নাপাব তেতিয়ালৈকে জ্ঞান গভীৰ নহ'ব, যেতিয়ালৈকে গোবিন্দৰ তত্ত্ব প্ৰতিষ্ঠা নহ'ব তেতিয়ালৈকে ঈশ্বৰৰ তত্ত্বক কেতিয়াও বৰণ কৰিব নোৱাৰিব। মাধৱে যুদ্ধ কৰিবলৈ যদিও গৈছিলে, কাজিয়া কৰিবলৈ যদিও গৈছিলে, যে মোৰ বৈ নাই ৰামদাসেনো, শংকৰে যিটো কাম কৰিবলৈ বাৰণ কৰিছে মই সেইটো কৰিব নোৱাৰো বুলি কিয় ইমান দৃঢ় হৈ গ'লে? এজন গুৰুৰ লগত, গোবিন্দৰ লগত ইমান দৃঢ় শিক্ষা দান কৰাৰ যিটো পৈণত নিপুণতা, সেই নিপুণতা থাকিব লাগিব। কাৰ লগত আছিলে? সেই সময়তেই শংকৰ গুৰুজনাৰ লগত আছিলে।
সুদৃঢ়ভাৱে সবলভাৱে আত্মবিশ্বাসেৰে সৈতে তেওঁ কৈছিলে যে জীৱক বধ কৰি জীৱক হিংসা কৰি জীৱৰ প্ৰতি দয়া আৰু করুণার মনোভাবক ত্যাগ করে তোমালে যদি ভাবিছা তোমালে পুণ্যর ভাগ পাম বলে কেউ তোমালে পুণ্যর ভাগ পাব নয়। তোমাক যদি কোনোবাই এসাত মারি দিয়ে তুমি কি পাবা? কষ্ট পাবা। প্রত্যেক জীবর লগত চেতনা শক্তি হয়ে ঈশ্বর আছে। জীবর দুঃখ আর কষ্টত ঈশ্বর কষ্ট পায়। কোনে কলে তোমালোক জীব কাটি বলি দিলে ঈশ্বর সন্তুষ্ট হব বলে? এইবর সব মিছা কথা, এইবর সব ভ্রান্তিযুক্ত কথা। মই বেদর তত্ত্ব অধ্যয়ন করেছো, এই অধ্যয়নের যোগেদি মই গম পাইছো সত্য শুদ্ধ সনাতন তত্ত্ব হল জগতর শ্রীহরির অখণ্ডিত আনন্দ। যে আনন্দের জন্য কামনা না থাকে, বাসনা না থাকে, মুহ না থাকে, মায়া না থাকে, আমার জীবনটুক আমি আত্মতত্ত্বর অধিকারী করে হরির পবিত্র গুণনামজক আমি শ্রবণ কীর্তন করি, আমি প্রত্যেক জগতের প্রতিটি জীবর প্রতি কুশল আর মঙ্গল চিন্তা করবলে অভ্যাস করব লাগবে। যার লগত কুশল মঙ্গল আর জগতের পুণ্য তত্ত্বর প্রতিষ্ঠা আছে সেইজন সূর্যমন্ত শঙ্কর। মাধবে প্রথম দেখি ভয় খাই গল, প্রথম দর্শনতে মাধব ভীতিবস্ত হয়ে গেল যে জীবন্ত মানবর লগত ইমান পরিপূর্ণ নিপুণতা, ইমান কোমলতা আর ইমান পবিত্রতা তেও কতুয়ে দর্শন পোৱা নাই। শঙ্করর লগত তেও যিখিনি দেখা পাই গল সেইখিনি নেদেখা বস্তু। মাধবে ঘোষা জোকাত সেইটো কারণেই ইমান সবলকে কৈছে, বেদা গম আদি করে যত বিস্তর শাস্ত্রত নাহি কাজ, বিস্তর তীর্থত নাহি কিছু প্রয়োজন, সংসার তরিতে খোদা দেবে আপন মুখ্যর হেতু দেবে গোবিন্দ গোবিন্দ বেকতে বোলাবচন। মোর গুরুরূপী গোবিন্দ শঙ্কর, এই শঙ্করে গোবিন্দর তত্ত্বরে ভগবান কৃষ্ণর গুরুরূপী গোবিন্দর তত্ত্ব বুঝাই দিব, জনাই দিব, শিকাই দিব। মই অজ্ঞানী আছিল, মই মোহমতি আছিল, মই পণ্ডিত বলে ভাবিছিল, মই যে ইমান অজ্ঞানী জনাই নাছিল। শঙ্করের লগত মই আলাপ করে গম পাই গলো শঙ্কর যদি সূর্য তেতিয়াহলে মই অজ্ঞান আর অবিদ্যার মাত্র তত্ত্ব। গুরুজনক ভুজিলে, গুরুজনের চরণ সেবা করিলে, গুরুজনক হৃদয়ের উপাসনা করিলে আত্মজ্ঞান লাভ হব। আত্মজ্ঞানের যোগেদি আমার আত্মতত্ত্ব বা আত্মদর্শন হব, আত্মদর্শনের যোগেদি পরম ব্রহ্মর পরম সত্তার যে দিব্য জ্যোতি, এই জ্যোতি বা জ্ঞান লাভ করা যাব। সেইটো কারণে গুরু গোবিন্দ এক তত্ত্ব। গুরুক ভক্তি নকরিলে ঈশ্বর সেবা নহয়, এইটো কারণে গুরু ভগবান সুখ দেবে। পাণ্ডবর নাদি পরীক্ষিত যেটু সুখ কোনো শাস্ত্রত নাছিলে, কোনো তত্ত্বত নাছিলে, যেটু সুখ অবিনাশী, এই জন্মত হরি সুখের সেবার যে আনন্দ, এই আনন্দ আমার জীবাত্মার লগত পরিপূর্ণ রূপত সঞ্চিত হয়ে থাকিব। এই সঞ্চিত পুণ্যর যোগেদি পাছর জন্মবিলাকত কি হব? অখণ্ডিত আনন্দ অনুভব করিবলে পাব। ধ্রুব লোক, নারায়ণ লোক হয়নে, ব্রহ্ম লোক হয়নে, হর লোক, আর তার উপর কি আছে? তার উপর আছে বৈকুণ্ঠ। বৈকুণ্ঠর কল্পতর ভাগ ইহার উত্তম ফল হরি না মাত্র। আমি কোর? আমি এই ভূমি ভাগর। আমি কোর জীব? এই ভূমি ভাগর জীব। ভূমি ভাগর জীব হয়েও বৈকুণ্ঠপতির বৈভব রূপে আনন্দময় তত্ত্ব আমি হৃদয়ের অনুভব করিব পারিব লাগিব। কেটা স্তর অতিক্রম করে যাব লাগিব? সাতটা স্তর অতিক্রম করে যাব লাগিব। পঞ্চভূতর পাঁচটা তত্ত্ব, চিত্ত বুদ্ধি আর মন, এই তিনটা তত্ত্ব অতিক্রম করে ঈশ্বরের অখণ্ডিত আনন্দময় পরম তত্ত্বত আমি প্রবেশ হব লাগিব। পঞ্চভূতর দেহ বিকারযুক্ত বস্তু,
এই বিকারক সংস্কার নাম কৰিব লাগিব কিহেৰে আত্মসংগমেৰে এই সংস্কার আত্মসংগমৰ তেতিয়াহে কবল হব যেতিয়া আমি গুরুর কৃপার সান্নিধ্য লাভ করি গুরু গোবিন্দক আমি উপাসনা করি গুরুর কৃপার প্রসাদের সহ আমি কি করব পাৰিম আমার বিশ্বাস আমার দৃঢ়তা আর আমার একাগ্রতাক আমি কি করব পাৰিম সবল করব পাৰিম শঙ্করে সে শুদ্ধ মত শঙ্করে দিয়া মত কেতিয়াও ভুল হব নোৱাৰে সূৰ্যমন্ত শংকৰ কৃষ্ণৰ অখণ্ডিত আনন্দৰ ভাগ গোটেই জগতক দি গোটেই জগতকে তেওঁ উজ্বলাই তুলিছে বৈকুণ্ঠৰ বৈভৱ ভাগৱত শাস্ত্ৰ হৰিৰ গুণনামক এই শাস্ত্ৰৰ তত্ব মৰ্ম আৰু অৰ্থ যদি ইয়াক আমি শ্ৰৱণ কীৰ্তন নকৰোঁ যদি এই ধৰ্মক আমি সত্য শুদ্ধভাৱে প্ৰতিপালন নকৰোঁ আমাৰ জীৱনটো হ'ব নরক যন্ত্রণা সৃষ্টি দুঃখময় মৃত্যুমুখী জীববিলাকর জীবন দুঃখময় দুঃখময় যন্ত্রণারূপী বিকারবিলাকর পৰা মুক্ত হৈ আমি অখণ্ডিত আনন্দরূপী কৃষ্ণর তত্ত্বর আমি সন্ধান পাবলে হলে গুরুদেব নাম ভকত এ মালাধার আমি পরিধান করিব লাগিব যদি সেই মালার আশ্রয় নল বাকি মালাবিলাকে আমাক কেতিয়াও বচাব নোৱাৰে হৰিৰ নিগুণ তত্ত্ব গুণময় বস্তুবিলাকত ইমান বল নাই গুণময় বস্তুবিলাক ক্ষয়শীল হয়নে বাৰু সেইটো কাৰণে বলটো এটাতকৈ কাৰ বেছি এশজন কৌৰৱক অকলে বধ কৰিছিলে কোনে ভীমে এশজন কৌৰৱক ভীমে অকলে বধ কৰিছে কাকো কৌৰৱক বধ কৰাৰ দায়িত্ব দিয়া নাই কৌৰৱ বধৰ কাৰণে কাক লাগিব ভীমক লাগিব ভীম হ'ল বুদ্ধিৰূপ ভীম কি তত্ত্ব বুদ্ধি তত্ত্ব এই কৌৰৱময় দুষ্ট বৃত্তিবিলাকক এশটা শত্ৰুক বধ কৰিবলৈ কি লাগিব আত্মবুদ্ধি লাগিব আত্মবুদ্ধি কত প্রতিষ্ঠিত ধর্ম প্রতিষ্ঠিত সেইটো কাৰণে ধর্মৰাজৰ জ্যেষ্ঠ ভাতৃ ধর্মরূপী আত্মার ভাতৃরূপ কি আমার বুদ্ধি বুদ্ধি যদি ঈশ্বরমুখী নহয় তেতিয়াহলে কি হব বুদ্ধি ঈশ্বরমুখী নহলে শকুনি হব দুষ্ট বুদ্ধি হব দুষ্ট বুদ্ধিবিলাক কি রূপ দুষ্ট বুদ্ধিবিলাক কুবুদ্ধি রূপ শকুনি রূপ হয়নে গোটেই কেইজন ভাগিনকে ভাৰতত বিখ্যাত কৰি তুলিলে কি বুলি যে যদি অহংকাৰ আছে দুৰ্যোধনক চা যদি হিংসা আছে তেতিয়াহলে দুঃশাসনক চা হয়নে নহয় বোলে যদি জেদ আছে তেতিয়াহলে ভীষ্মক চোৱা ভীষ্মই জেদ নাই কি জেদ বাক্যৰ জেদ যিটো দিছো ঘূৰাই নলওঁ কৃষ্ণই কি কৈছিলে মই বাক্যও ঘূৰাই ল'ম মই ভগৱান বাক্য দিওঁ যি বাক্য ঘূৰাই ল'ব পাৰা সেইজন ভগৱান ভীষ্মই কিন্তু দিয়া বাক্য ঘূৰাই নলয় জেদ জেদ ভক্তিহীন বস্তু ইমান কঠোৰ জেদ কেতিয়াও জীৱনত ৰাখিব নালাগে সি বাক্যৰেই হওক বা বস্ত্ৰৰেই হওক তেনেকুৱা ধৰণৰ জেদ কেতিয়াও আমি ৰাখিবলৈ যত্ন কৰিব নালাগে মনক ভ্ৰমিত কৰে সেইটো কাৰণে ভ্ৰমৰূপ কেতিয়ালৈকে থাকিব জন্মৰ পৰা মৃত্যুলৈকে থাকিব সেইটো কাৰণে পিতামহ হয়নে বাৰু এই মহাভাৰতৰ চৰিত্ৰবিলাক আমাক আত্মামুখী জ্ঞান দিবৰ কাৰণে প্ৰণয়ন কৰিছে ভ্ৰমৰূপেৰে মনৰ ভ্ৰমৰূপেৰে ভীষ্ম পিতামহ হৈ আমাৰ লগত আছে দ্বৈত বুদ্ধি হয় জিম নহয় মৰিম কিন্তু মুখ্য সাধনৰ কথা চিন্তা নকৰে এই দ্বৈত বুদ্ধিটোৰ নাম দুৰ্ণচাৰ্য দ্বৈত বুদ্ধি কিবা এইবাৰ হ'লেই হ'ব বেলেগবাৰ নালাগে মোৰ বন্ধু যুগত যদি ৰজা হৈছে আধা ৰাজ্য মোকো দি দিয়ক মোৰ কিবা হৈ যাব হয়নে এইটো জীৱনতে যি কিবা দান কৰিব পাৰা সেইজন কিবাচাৰ্য আধৰুৱা কিবাৰ আচাৰ্য এটা জনমতেই কিবা পাব বাকী জনমলৈ সঞ্চিত পুণ্য নাথাকিব আধৰুৱা কিপাৰ আচাৰ্যবিলাকৰ মৃত্যু নহয় সেইটো কাৰণে কৃপাচাৰ্য কুৰুক্ষেত্ৰৰ যুদ্ধত বধ নহ'ল
কুরুক্ষেত্রর যুদ্ধ অজর অমর হয়ে রই গল। হ্যাঁ আশাবাদ আধরুয়া কৃপার আচার্যজন আমি চিনি পাব লাগিব, যি ভোগ বিলাস আনন্দর কথা কই আমাক ভ্রমিত করে আমাক কৃপার ভাগ দিব পারিম বলে কয়, এই ভোগবাদী সকলে হল আধরুয়া কৃপার আচার্য। আত্মজ্ঞান দান করা দিব্য জ্ঞানীজন কি জগতের শ্রীহরি কৃষ্ণর ভক্তি রক্ষার তত্ত্ব, সেইটো কারণে সেইজনের নাম হল খ্রিস্টদুম্ন। এক ঈশ্বরের উপাসনা, এক ঈশ্বরের জ্ঞান ভক্তি আর তত্ত্ব সংরক্ষণ আর সংবর্ধন। মই সেনাপতি হম, পাণ্ডবক রক্ষা করিম, পুণ্যময় কৃষ্ণ সভাসদ হয়ে যত প্রতিষ্ঠিত এই তত্ত্বক মই রক্ষা করিবর কারণে মই জীবন উৎসর্গা দিম, প্রয়োজন হলে মই গুরুক বধ করিম। কাক বধ করিলে? বধ করে দিলে দ্রোণাচার্য। দ্বৈত বুদ্ধিবিলাক শেষ করব লাগিব, এক বুদ্ধি প্রতিষ্ঠা হব লাগিব, এক ঈশ্বরের তত্ত্বর উপাসনা হব লাগিব, এক ঈশ্বরের তত্ত্বরে আমি জগতের শ্রীহরিক আমি লাভ করবলে আমি অনুশীলন করব লাগিব। এক ঈশ্বরের তত্ত্বর বুদ্ধি যদি দুটা হয়, দুটা ডাললে যদি ধাবমান হয়, দ্বৈত বুদ্ধি দ্রোণাচার্য হব। এই ভাববিলাক আমি কি করব লাগিব? নাইকিয়া করব লাগিব। সাধনার ভাব ধরে দেহ ত্যাগ করব নয়, আত্মসাধনার উপলব্ধিরে এই দেহক জয় করব পড়া যাব। সেইটো কারণে গুরুজনের মান সম্মান রক্ষা করে ধৃষ্টদুম্নয় গিয়ে দ্রোণাচার্যর শিরচ্ছেদ করে দিলে, জানে দ্রোণাচার্যই আত্মসাধনার দেহ ত্যাগ করব নয়। হয়নে বারু? এই তত্ত্ব উজ্জ হয়ে আছে। ধৃষ্টদুম্ন শিষ্য আসলে গুরুর দক্ষিণা দান করা নাছিলে, গুরুর দক্ষিণা সম্মান সহকারে রক্ষা করে দিলে। জানো তুমি দ্বৈত বুদ্ধি সম্পন্ন, তোমার পুত্রকে তুমি শিক্ষা দিলা আসক্তি, মুখ্য সাধনা নিদিলা। আসক্তির শিক্ষাটার নাম হল অষ্টধামা। দ্রৌপদীর পাঁচটা পুত্রকে বধ করে দিলে, ইমান ভয়ানক আসক্তি। এই আসক্তিরূপী বিকারবিলাকর পৰা আমি মুক্ত হব লাগিব, অখণ্ডিত ঈশ্বরের সেবা আর শুশ্রূষা হব লাগিব, রক্ষা হব লাগিব কৃষ্ণর চৈতন্য তত্ত্বর। এই সেনাপতিজনের নাম রখা হল কি? ধৃষ্টদুম্ন। যদি জন্ম পাইছো কৃষ্ণকে ভজিম, যদি জীবন পাইছো কৃষ্ণর তত্ত্বরে জীবনক মহিয়ান করিম, যদি মানব রূপে জীবন পাই এই ভারত ভূমিত যদি জীবন পাইছো, তেতিয়াহলে সদায় ধর্মর পথ লম, অধর্ম আর অন্যায়ের পথক হে হরি কেতিয়াও তুমি মোক বরণ করিবলে নিদিবা। এই পবিত্র সেনাপতিজনের নাম হল কি? ধৃষ্টদুম্ন। এদিন দুদিনের সেনাপতি নহয়, কুরুক্ষেত্রর যুদ্ধভূমিত ধৃষ্টদুম্ন 18 দিনের সেনাপতি। 18 পুরাণের 18টা তত্ত্ব, এক কৃষ্ণক রক্ষা করার, এক কৃষ্ণক ভজার, এক কৃষ্ণক ভকতি করে ঈশ্বরক লাভ করার ব্যবস্থা। এইটো কারণে 18 দিন ধৃষ্টদুম্ন কুরুক্ষেত্রর যুদ্ধ সেনাপতি হয়ে থাকিব। পাণ্ডবর ফালে 11 ঐক্যহীন যদিও সেনা, তেওঁলোকের সেনাপতি সলনি হয়েছে, প্রথমজন সেনাপতি ভ্রমিত। যদিও বৈষ্ণব ভগবান কৃষ্ণর ফালে নাহিলে, বৈষ্ণব হয়েও কৃষ্ণর পক্ষলে নহাটো ভ্রমিত নহয় নো কি? হয়নে? যত বিষ্ণু আছে তাত বৈষ্ণব থাকিব লাগে, হয়নে নহয়? যত বিষ্ণু আছে তাত বৈষ্ণব থাকিব লাগে, হয়নে নহয়? বিষ্ণুর পক্ষলে বাক্যত বন্দী হয়ে নাহিলে, বাক্যর জেদ, বাক্যর অহংকার, বাক্যর ব্রহ্মময় তত্ত্ব জগতের শ্রীহরি কৃষ্ণ। যদি বাক্য রাখা বেদ হওয়াকে রাখা, যদি বাক্য রাখে তা গীতা হওয়াকে রাখা, কুরুক্ষেত্রর সিংহাসন মই সদায় রক্ষা করিম বলে এনেকা মিছা বাক্য নারাখিবা, এই কথাও আমাক বুঝালে। রাজসিক ভোগর অহংকারর কুরুক্ষেত্রর সিংহাসন আমি রক্ষা করব নালাগে, জগতের শ্রীহরিয়া যে সৃষ্টি করেছে প্রতিপালন করেছে আর তা সংহারও করব। অত্যন্তিক সুখর আনন্দময় তত্ত্ব কৃষ্ণর সনাতন তত্ত্বক আমি বুঝিবর বাবে ভাগবতর দ্বাদশকন্ধই আমাকে এই কথাখিনি আমাক জানিবলে দিছে। মনের ভ্রমবিলাকক দূর করে পিতামহ ভীষ্মর বাক্যর যে জেদর কারণে হরসজ্জাত শুবলগা হল, বাক্যর জেদ আর ভেদভাববিলাক তোমালকে কেতিয়াও নেরাখিবা। বাক্য সংবাদ করা, ভগবন্ত কৃষ্ণক সাক্ষাৎ করার ব্যবস্থা করা, মনের মাজত দুটা বুদ্ধি নেরাখিবা। এই দ্রোণাচার্যজনক আমি ত্যাগ করব লাগিব, পার্থিব বিষয়ভোগর বাসনাবিলাকে সহ জীবনক ধন্য করিম বলে শিক্ষা দিয়া আধরুয়া শিক্ষা নলবা। এই আধরুয়া শিক্ষা দান করা গুরুজনের নাম হল কৃপাচার্য।
আধৰুৱা কিবাৰ আচাৰ্যজনক আমি কেতিয়াও মানিব নালাগিব। পাণ্ডৱৰ লগত সদায় শত্ৰুতা কৰে, দুৰ্যোধনৰ অন্নৰে সদায় প্ৰতিপালিত হৈ অংগ ৰাজ্যৰ ৰজা হৈ দেখুৱাইছে, সেইজনো কুন্তী ৰাজা স্তত নয়, নামটো কি কৰ্ণ। বিজাতীয় কৰ্মবিলাক কৰ্ণৰূপ, যি কৰ্ম সজাতীয় নহয়, যি কৰ্ম পুণ্য নহয়, যি কৰ্ম ধৰ্মত প্ৰতিষ্ঠিত নহয়, তেনে কৰ্ম বিজাতীয় কৰ্ম, ই বৰ ভয়ানক ৰূপ লয়। দুৰ্যোধনৰ সি অংগৰাজ্য ললে হয়নে, আৰু পাণ্ডৱৰ পক্ষ ত্যাগ কৰিলে। আমাৰ মনত আছে সেই বুদ্ধি, আমি নিজক আত্মপ্ৰতিষ্ঠাৰ কাৰণে আমি অহংকাৰী দুৰ্যোধনৰ হিংসুক দুঃশাসনৰ আমি কেতিয়াও অনুগ্ৰহ ভিক্ষা কৰিব নালাগিব। এইবিলাকৰ অনুগ্ৰহ ভিক্ষা কৰিলে আমি বিজাতীয় কৰ্মৰ আশ্ৰয় লোৱা হ'ব। বিজাতীয় কৰ্মৰ ৰূপী আশ্ৰয় হ'ল কৰ্ণ, কুৰুক্ষেত্ৰৰ যুদ্ধত সেনাপতি হ'ল অৰ্জুনৰ শৰত তেওঁ কি হ'ল, মৃত্যু হ'ল। অকল অৰ্জুনৰ শৰেই তেওঁ মৃত্যুৰ কাৰক হোৱা নাই, জগতৰ শ্ৰীহৰি কৃষ্ণ গুৰুৰ বাক্য বহুমতীয়ে তেওঁ ৰথৰ চকা গ্ৰাস কৰিছে, কালৰূপী সন্ধিক্ষণ তেওঁ লগত লাগিছে। এই বিজাতীয় কৰ্মবিলাকৰ যি জড় বন্ধন, এই বন্ধনবিলাকৰ লগত এই অবিদ্যাবিলাক সদায় লাগি থাকে। দেহৰূপী ৰথক বসুমতীয়ে গ্ৰাস কৰিব হয়নে, অৰ্জুনময় আত্মসাধনাৰ পৰা তেওঁ আঁতৰি যাব। সেইটো কাৰণে কুৰুক্ষেত্ৰৰ যুদ্ধৰ এজন সেনাপতি কৌৰৱৰ পক্ষত কোন, কৰ্ণ, বৰ নিষ্ঠুৰভাৱে মৃত্যু হ'ল, হয়নে বাৰু। কৌৰৱৰ শেষৰজন সেনাপতি এজন থাকি গৈছে, সেইজন কোন, শৈল্য। শৈল্য মানে আমাৰ জীৱনৰ পাপবোধ, জীৱনৰ পাপবিলাকক, জীৱনৰ অপবিত্ৰ ভাৱবিলাকক মই বৰণ কৰিও মই পুণ্য হৈ থাকিম, এই ভাৱটোৰ নাম হ'ল শৈল্য। কাৰ ককায়েক, মাতৃৰ ককায়েক। মাতৃ মানে মনৰ সংস্কাৰ, আৰু শৈল্য মানে হ'ল মনৰ অশুদ্ধতা। এই শুদ্ধতাৰূপী মাতৃক যেতিয়া বিবাহ দি দিয়া হ'ল, শৈল্য অপবিত্ৰ হৈ গ'ল। এই মনৰ অসুচী তত্ত্ববিলাকে শৈল্যৰ ৰূপ লৈ কুৰুক্ষেত্ৰৰ যুদ্ধত কৌৰৱৰ পক্ষত সেনাপতি হ'ল। আৰু কি হ'ল, কৰ্ণৰ ৰথৰ সাৰথি হৈছিলে। এই কৰ্ণ মানে বিজাতীয় কৰ্ম, এই বিজাতীয় কৰ্মবিলাকক সদায় শৈল্যৰূপী সাৰথিয়ে চাপ দিয়ে, এই তত্ত্বকো বুজালে। গতিকে আমাৰ কৰ্ম হ'ব লাগিব সজাতীয়, আমাৰ কৰ্ম হ'ব লাগিব ধৰ্মশীল। এই সমস্ত অধৰ্ম অন্যায় এই তত্ত্ববিলাকৰ মূল কাৰক আৰু কাৰণ কি, আসক্তি। যেতিয়ালৈকে আসক্তি থাকিব তেতিয়ালৈকে অহংকাৰ থাকিব, যেতিয়ালৈকে আসক্তি থাকিব তেতিয়ালৈকে বিজাতীয় কৰ্ম থাকিব, যেতিয়ালৈকে আসক্তি থাকিব তেতিয়ালৈকে দ্বৈত বুদ্ধি সম্পন্ন গুণ কাৰ্য থাকিব, যেতিয়ালৈকে আসক্তি থাকিব তেতিয়ালৈকে বিজাতীয় কৰ্মৰূপী কৰ্ণ থাকিব, যেতিয়ালৈকে আসক্তি থাকিব তেতিয়ালৈকে পাপৰূপী শৈল্য থাকিব। এই আসক্তিক কোনেও বধ কৰিব নোৱাৰে। কৌৰৱ পক্ষৰ শেষৰজন সেনাপতি কোন, অশ্বত্থামা। আসক্তিবিলাকক হাতে ভৰিয়ে বান্ধি তাক এক কৰিব লাগিব। কোনে কৰিছিলে, অৰ্জুনে কৰিছিলে। আসক্তি ব্ৰহ্মময় ব্ৰহ্মাস্ত্ৰৰূপী তত্ত্ব, এই জগতক আসক্তিয়ে সৈতে চলাই ৰাখে যে, এই আসক্তি হৰিৰ তত্ত্ব। সেইটো কাৰণে ব্ৰহ্মাস্ত্ৰৰ যুদ্ধখন অৰ্জুন আৰু প্ৰথম আমাৰ হেৰিয়াৰ লগত হৈছিলে, অশ্বত্থামাৰ লগত হৈছিলে। আসক্তি বুলি কোৱা বস্তুটোক কেতিয়াও পৃথিৱীৰ পৰা নিষেধ কৰি দিব পৰা নাযায়। পঞ্চভূতৰ পাঁচটা তত্ত্ব বৰ্তি থাকিবলৈ এই দেহত আসক্তি লাগিব, তেতিয়াহে জীৱৰ মায়াৰ তত্ত্ব চলি থাকিব। এইটো কাৰণে পাঞ্চালীয়ে হাত ভৰি খুলি অশ্বত্থামাৰূপী গুৰু দ্ৰোণাচাৰ্যৰ পুত্ৰক মুক্ত কৰি দিলে। আসক্তি থাকক, অশ্বত্থামাৰ ৰূপ বাচি থাকক, দূৰ্ণচাৰ্যৰূপী দ্বৈত বুদ্ধি পুৰুষ আৰু প্ৰকৃতিৰ তত্ত্ব এই জগতত ৰৈ থাকক, কিন্তু এক ঈশ্বৰৰ উপাসনা, এক ঈশ্বৰৰ সাধনা, এক ঈশ্বৰৰ তত্ত্ব, জগতৰ শ্ৰীহৰি কৃষ্ণৰ যশ গুণ আৰু লীলা সদায় অখণ্ডিত আনন্দ হৈ আমাৰ হৃদয়ত বাজিব লাগিব। ভাগৱতৰ দ্বাদশস্কন্ধই অত্যন্তিক আনন্দৰ কথা কৈছে, যি আনন্দই কৌৰৱময় দুষ্ট বৃত্তি আৰু বুদ্ধিবিলাকৰ পৰা আমাক মুক্ত কৰি জগতৰ শ্ৰীহৰি কৃষ্ণৰ ভকতিৰ গংগাৰূপী পবিত্ৰ পাৰত আমাক প্ৰতিষ্ঠা কৰি সুখৰূপী আত্মদৰ্শী গুৰুৰ মুখপদ্মে আমাক ভাগৱত স্বৰূপ শাস্ত্ৰৰ সান্নিধ্য দান কৰিব। সেইবাবে ভাগৱত মত্যৰ শাস্ত্ৰ।
নহয়, যত কীর্তন হয় সেয়াও বৈকুণ্ঠ। এই বৈকুণ্ঠৰ বৈভৱৰূপী ঈশ্বৰৰ আত্মতত্ত্বৰ দ্বাদশ খণ্ড ভাগৱতৰ আমি আজি বেছি সময় আপোনালোকৰ আগত পাঁচ পৰ্যালোচনা কৰিবলৈ সময় নহ'ল, আমি তাৰ বাবে দুঃখিত। আমাৰ ৰীণা শইকীয়া আইগৰাকীয়ে আজি এটা বৰ্ষজোৰাৰ পৰিকল্পনাৰে আজিৰ পৰা এক বছৰ আগতেই কৈছিলে যে এপ্ৰিলৰ দহ তাৰিখ দেওবাৰ 2022 চনত আমাৰ গৃহত এভাগ আপুনি সেৱা ধৰিব লাগিব। দৈৱকী নন্দনে তেখেতৰ প্ৰাৰ্থনা স্বীকাৰ কৰিলে। আমিও সেৱকী হিচাপে আহি আপোনাক ভকত ভগৱন্তৰ চৰণত সেৱা ধৰাৰ সুযোগ আৰু সুবিধা পালোঁ। আমি কি পালোঁ আইগৰাকীকো আমাৰ শ্ৰদ্ধা আৰু ভক্তি নিবেদন কৰিছোঁ। তেখেতৰ দৃঢ় সংকল্পৰ বাবেই আজি এই অনুষ্ঠান ভাগি সম্পাদন হৈছে। আমি মৰিগাঁৱত আজি নতুন, মৰিগাঁৱলৈ ভাগৱত চৰ্চাৰ কাৰণে প্ৰথম আহিলোঁ। গতিকে আপোনাৰ সব ভকত আৰু ভগৱন্তৰ লগত প্ৰথম আমাৰ পৰিচয় হ'ল, এইটো ডাঙৰ এটা আনন্দ। গতিকে আমাৰ ইউটিউব চেনেল নৃপেন শইকীয়া ইউটিউব চেনেলৰ যোগেদি হয়তো পৰিচয় হৈছে, আমাৰ পাঠ পৰ্যালোচনা পাইছে, ভাগৱত আৰু গীতাৰ নামঘোষা আমাৰ চেনেলত আপোনাসবে বস্তুখিনি পাব। আজি যিখিনি আমি পঢ়িছোঁ সেইখিনিও আমি আপলোড কৰিম। গীতা আৰু ভাগৱত শাস্ত্ৰ ই জগতত প্ৰচাৰ হ'ব লাগিব। হৰিৰ তত্ত্বৰ যদি প্ৰচাৰ বিমুখ হৈ যায় তেতিয়াহ'লে দিনে দিনে কুৰুক্ষেত্ৰ ৰচনা হ'ব, নহয়নে বাৰু? কুৰুক্ষেত্ৰৰূপী যুদ্ধৰ ধ্বংসাত্মক বস্তুবিলাকৰ পৰা আমি মুক্ত হৈ কৃষ্ণৰ পঞ্চমত বজা বাঁহীৰ সুৰ আমি শুনিব লাগিব, নহয়নে বাৰু? গোকুলত কৰা গোবিন্দৰ নৃত্য আমি দেখিব লাগিব, হয়নে বাৰু? হৃদয় বৃন্দাবনত গোবিন্দ কৃষ্ণৰ গীত গান আৰু আনন্দেৰে আমি তেওঁ সেৱা কৰাৰ সুযোগ আৰু সুবিধা ভগৱন্তৰ পৰা আমি লাভ কৰিব লাগিব। কৃষ্ণই আকৌ পাঠ আগবঢ়াব। হেন বাহুইবে কংকা মনত তোমাৰে সমস্তে কহিবে যেবে ব্ৰহ্মায়ু ন পাৰে তেবে ইটো কথা কহি বাককু ন কাজ আৰভি প্ৰায় কহো শুনা মহাৰাজ সংসাৰত তিনিতাপ যেন জানি জন্মলোকে
কলিত জীবন লাভ করাটো সেই জীবর সঞ্চিত পুণ্যর ভাগ। তা কলি বুলি কলে আমি কলি যুগকে বুঝো, কলি বুলি কলে আমি কলি কালকে বুঝো, নহলে বাৰু ভাগবতে কিন্তু কলি তত্ত্ব রূপত কৈছে, ভাগবতে কলি তত্ত্ব রূপত কৈছে। আমার জীবনটো কেদিনিয়া? সাতদিনিয়া জীবন, মাত্র সাতদিনিয়া, তাতকে বেশি বলে নাভাবিব। কারবার লগত যদি বাদ বিবাদ কিবা রাখিছিলেও আজিয়ে গৈ বা কাইলে গৈ পেলাই তেওঁ কবকে যে বিবাদ আজি পা শেষ কৰিলোঁ, কুরুক্ষেত্রর যুদ্ধ আর মই রাখিব বিচৰা নাই, সংবাদ হৈ যাওক, হয়নে বাৰু? যে এইবর অজ্ঞান আর অবিদ্যার সহিত কিমান জেদ আর যুদ্ধকে করে থাকিম, হয় না বারু? ভগবান কৃষ্ণর সেবক হবলে যত্ন করব লাগে, কৃষ্ণর সেবক হব পড়াটো সহজ কাম নহয় কিন্তু দেই, কৃষ্ণর সেবক হব পড়াটো বর জটিল কাম, হয়নে? কৃষ্ণর সেবক হব পারিলেহে কৈছে যে কলিৰ প্ৰজা হৈ জীৱন ধন্য হ'ব। পাণ্ডৱৰ নাতিয়ে দেখাজন কৃষ্ণকো দেখা পাইছিলে, হয়নে নহয়? পাণ্ডৱৰ নাতি পৰীক্ষিত যেতিয়া গৰ্ভত আছিলে, গৰ্ভত থাকোঁতে নেদেখা ঈশ্বৰজনক দেখিলে, গৰ্ভত থাকোঁতে যি ঈশ্বৰক দেখা পায় সেইজনৰ নামটো বিষ্ণুৰাজ। পরীক্ষিতর এটা নাম বিষ্ণুনাথ নহয় জানো, হয় না বারু? নামর তত্ত্বকিটা কই আজি আর অনুষ্ঠান সামরিব লাগিব, হয় না বারু? আপনাদের দায়টা নুধরব, আমি আকো ঘুরি যাবগে লাগিব ঘরলে, হয়নে? রাস্তা দূর হয়, ভাগর অনুষ্ঠান আসলতে পাঁচ ঘন্টা ছয় ঘন্টা মান একেরাহে, হয় না বারু? চলিলে বেশি ভাল লাগে বারু, আর বতরেও এইদিন অল্প প্রত্যাহ্বান জানাইছে, বড় ভয় ভয়তে অনুষ্ঠানভাগ আয়োজন করেছে আয়গিয়ে। এই কলি কালত অতি দুর্লভ বস্তুটো হল ভকতর সং পাত, ভকতর সং কলি কালত পো বড় দুর্লভ। যদি ভকতর সং পাইছে তো গম পাব যে ভগবান কৃষ্ণর ডাঙর কিবা, কৃষ্ণর কৃপা অবিহনে ভকতর সং কেতিয়াও লাভ করিব পৰা না যায়। দৈবকী নন্দনের যেতিয়া কৃপা দৃষ্টি পড়ব তেওঁ জীবর উপর, তেতিয়া কি হয়? তেতিয়া দৈবকী নন্দনে ভকতর সঙ্গ লাভ করার সুযোগ দিয়ে, কলিরূপী কাল তেওঁ নিজেই। এই পাণ্ডবর স্বর্গ আরোহণ হব, হয় না নহয়? পাণ্ডবর স্বর্গ আরোহণতে আমার হেৰি শেষ হয়ে যোৱা নাই জানো? পাণ্ডবর তত্ত্বটো স্বর্গ আরোহণ হওয়ার পাছত স্বর্গতে হরি তত্ত্ব শেষ হওয়া নাই, স্বর্গ হল সুখর সাধনা,
স্বর্গ হল সুখৰ বাৰ্তা জগতৰ শ্ৰীহৰি কৃষ্ণই কৈছে মোক পাৰ্থিৱভাৱে দেখা পোৱা মোক পাৰ্থিৱভাৱে স্পৰ্শ কৰা এই শ্যাম সুন্দৰ কৃষ্ণৰ ৰূপক দৰ্শন পোৱা ভৌতিকভাৱে যিসকলে পাব তেওঁলোকে সুখতে গৈ ৰব লাগিব কেৱল জীৱনৰ সুখতেই গৈ তেওঁলোক লৈ দিবগৈ লাগিব আমাক বহুতে প্ৰশ্নও কৰে যে পাণ্ডৱৰ কিয় স্বৰ্গযাত্ৰাত লৈ গ'ল পাণ্ডৱ কি বৈকুণ্ঠ হলে যাব নোৱাৰিলে নেকি হয়নে আৰে বৈকুণ্ঠ হলে যোৱা আৰু নিয়া কামটো কাৰ যাম বুলিতো হাতত ধৰিছিলে উদ্ধৱেও উদ্ধৱক কি উত্তৰ দিছিলে মই ভগৱান বৈকুণ্ঠলে গুচি যাম মোৰ ভকত হৈ তুমিও গুচি যোৱা এইখন গোটেইখন সাগৰ কৰিম বুলি ভাবিছা নেকি হয়নে বাৰু ভগৱান কৃষ্ণ তত্ত্ব বৰ গভীৰ এইটো কাৰণে যি সাকাৰ ৰূপেৰে কৃষ্ণক পায় সেইসকল স্বৰ্গ সুখৰ আনন্দত গৈ ৰব লাগে নিৰাকাৰ ৰূপেৰে পাব লাগিব জগতৰ শ্ৰীহৰি কৃষ্ণ সাকাৰ নহয় জগতৰ শ্ৰীহৰি কৃষ্ণ হল নিগুণ জগতৰ শ্ৰীহৰি কৃষ্ণ হল নিৰাকাৰ অপিচনবাদবায় আত্মা ভূতানামিস্বৰূপ অপিচনহ প্ৰকৃতিম শ্যাম অধিষ্ঠায় সম্ভ্ৰমামি আত্মায় হৰি বিষ্ণুৰ মায়াৰে জন্ম হয় তেওঁ জন্ম মৃত্যু নাই বহুতে বাৰু দৈৱকীক সুতপা আৰু পিঞ্চিৰ অৱতাৰৰ তত্ত্বতে বাক্য দি থৈছে হম মই তিনিবাৰ বৰ দিছোঁ মই তিনিবাৰ তোমাৰ পুত্ৰ হ'ম তিনি নম্বৰবাৰ যেতিয়া মই পুত্ৰ সুখৰ আনন্দ দিম তাৰ পাছত তুমি মুখ্য সুখৰ আনন্দ পাই যাবা সুতপা আৰু পিঞ্চিৰ ৰূপত কি পালে পিঞ্চি গৰ্ভৰ ৰূপেৰে তেওঁ জন্ম ল'ল হৰিৰ ৰূপত হয়নে তাৰপাছত ক'ত সেয়া ব্ৰহ্মাৱৰ্তত ব্ৰহ্মময় ঈশ্বৰৰ আৱৰ্তময় তত্ত্ব ব্ৰহ্ম সাধনা ব্ৰহ্ম সাধনাটো ঈশ্বৰৰ পৰিপূৰ্ণ সাধনা নহয় সুতপা আৰু পিঞ্চিয়ে দিব্য বাৰ হাজাৰ বছৰ সাধনা কৰিছিলে কি সাধনা ব্ৰহ্ম সাধনা ব্ৰহ্ম সাধনাৰ যোগেদি পুত্ৰ ৰূপত পিঞ্চি গৰ্ভ ৰূপত পালে কিন্তু মুখ্য সাধন নহ'ল তাৰ পাছৰ জন্মত ক'ত জন্ম হ'ল অদিতিৰ ৰূপত মাতৃ আহিল কশ্যপ ৰূপত পিতৃ আহিল কশ্যৰূপী আত্মসংগম অদিতিৰূপী অদ্বিতীয় সাধনা ক'ত আছে স্বৰ্গত আছে স্বৰ্গৰ সুখৰ সাধনাকণ স্বৰূপাৰ্থতেই প্ৰকৃত ঈশ্বৰ সাধনা নহয় হয়নে বাৰু মৰ্ত্যত আকৌ আহি তেওঁ অৱতাৰ ল'লে কি হয় ভূমিভাগত ভূমিভাগত জগতৰ শ্ৰীহৰিয়ে যেতিয়া বসুদেৱ আৰু দৈৱকীৰ ৰূপত পিতৃ মাতৃ ৰূপেৰে তেওঁলোকক প্ৰতিপালন কৰি যেতিয়া তেওঁ কৃষ্ণময় আনন্দৰূপী ঈশ্বৰ হৈ বৃন্দাবনত ৰাসৰ নৃত্য কৰিলে হয়নে তিনিদিনতে বধ কৰিলে পুতনাক বধ কৰিলে চক্ৰবাতক হয়নে বধ কৰিলে বৎসাসুৰক বধ কৰিলে কংসাসুৰক হয়নে নহয় আৰু পলম্ব মুষ্টিক আদি অসুৰবিলাকক বধ কৰি যেতিয়া ভগৱান কৃষ্ণই তেওঁ চৈতন্য গুণময় তত্ত্ববিলাকৰ পৰা মুক্ত হৈ নিগুণ ৰূপত পাণ্ডৱৰ নাতিৰ পবিত্ৰ তত্ত্ব কি কৰিলে গৰ্ভত গৈ অংগুষ্ঠ প্ৰমাণ ৰূপেৰে গদা ধৰি ৰক্ষা কৰি দিলে অশস্থমাৰা শক্তিৰূপী অস্ত্ৰ যেতিয়ালৈকে আসক্তি থাকিব তেতিয়ালৈকে কৃষ্ণ নাথাকে কৃষ্ণৰ তত্ত্বটো আসক্তিৰ পৰা মুক্ত সেইটো কাৰণে কৃষ্ণৰ নেত্ৰ কি কমল নেত্ৰ কৃষ্ণৰ ভাৰ্যাৰ নাম হ'ল কমলা কমলা মানে যি দেৱীৰ কাম ভাৱ নাই তেওঁক কোৱা হয় কমলা বুলি যি সমস্ত জগতক পুত্ৰ ৰূপেৰে প্ৰেম কৰে সেয়া লক্ষ্মী মাতা লক্ষ্মী মাতাই জগতৰ প্ৰতিটো বস্তু পুত্ৰ ৰূপত প্ৰতিপালন কৰে মৰম কৰে স্নেহ কৰে তেওঁ স্বামীৰ সন্তান বুলি প্ৰতিটো বস্তুকে আদৰ কৰে
কোনো বস্তুৰ প্ৰতি তেওঁ মোহ নাই, কোনো বস্তুৰ প্ৰতি তেওঁ কাম নাই, যাৰ কাম নাই সি কমলা, যি বৰণ কৰে সেয়া কৃষ্ণ। দেহাটোত যেতিয়ালৈকে আসক্তি থাকিব, এই দেহা তেতিয়ালৈকে পুতনা হৈ থাকিব। আসক্তি আটাইতকৈ বেছি কাৰ? পুতনা। কংসই কলে, তোমাৰ সমান শক্তিমন্ত কোনো নাই ৰাক্ষসী, তুমি মোৰ শত্ৰু কৃষ্ণক যদি বধ কৰি দিব পাৰা, মোৰ কংসৰ আধা ৰাজ্য তোমাক দি দিম। ৰাজসিক ভোগৰ লগত তৃষ্ণা আধা ভাগ কি লৈ থাকে? কংস হল পুৰুষ তত্ত্ব, পুতনা হল প্ৰকৃতি তত্ত্ব, হয়নে? এই প্ৰকৃতি তত্ত্বটো কি? তৃষ্ণা। আৰু এই যিটো তৃষ্ণাত পৰীক্ষিত পৰি পেলাই মিগয়া কৰিবলৈ গৈছিল, সেই তৃষ্ণাটোৱে দশমত গৈ পুতনাৰ ৰূপ লৈছে। এই পুতনাৰূপী ৰাক্ষসীজনী জগতৰ শ্ৰীহৰি কৃষ্ণই স্তন পান কৰাৰ চলেৰে বধ কৰিছে। এই তৃষ্ণাটো মনৰ বস্তু, সেইটো কাৰণে কৃষ্ণই পান কৰা বস্তু। মনৰ অপবিত্ৰ ভাৱবিলাকক জগতৰ শ্ৰীহৰি কৃষ্ণই অমৃত ৰূপত আমাৰ পৰা লৈ যাব লাগিব। বৈকুণ্ঠৰ কল্পটোৰো ভাগৱত শাস্ত্ৰ হৰিৰ চৈতন্য তত্ত্বৰূপ গুণময় বৃত্তিৰে ভাগৱতক জানিব বুজিব আমি কেতিয়াও নোৱাৰোঁ। নিৰ্গুণ শাস্ত্ৰ, সেইটো কাৰণে এই শাস্ত্ৰক আত্মাৰূপত প্ৰতিষ্ঠা কৰা হয় আমাৰ আসনত, হয় নে নহয়? জগতৰ শ্ৰীহৰি কৃষ্ণৰ পৰম তত্ত্বৰূপ আসনত প্ৰতিষ্ঠা কৰি ঈশ্বৰ ৰূপত ইয়াক উপাসনা কৰা হয়। কিয়? ই গুণময় নহয়, ই নিৰ্গুণ। নিৰ্গুণত যাৰ আশ্ৰয় তাতকৈ শক্তিমন্ত এই জগতত কোনো নাই। পাণ্ডৱৰ আশ্ৰয় আছিল সগুণ কৃষ্ণ, দেহধাৰী কৃষ্ণ। পৰীক্ষিতৰ আশ্ৰয় হৈ গ'ল কি? নিৰ্গুণ কৃষ্ণ। বাক্যৰ ৰূপত, তত্ত্বৰ ৰূপত জগতৰ শ্ৰীহৰি কৃষ্ণৰ অমৃতময় এই ভাগৱত ৰূপী শাস্ত্ৰৰ ৰূপত পান কৰিছে, দৰ্শন কৰিছে, দৃষ্টিৰে সৈতে চাই আনন্দ লাভ কৰিছে, আৰু জীৱনৰ সমস্ত পাপবিলাকৰ পৰা পাণ্ডৱৰ নাতি পৰীক্ষিত মুক্ত হৈ ব্ৰহ্ম জ্ঞান লাভ কৰি, আত্মজ্ঞান লাভ কৰি, কৃষ্ণৰূপী ঈশ্বৰক হৃদয়ত দৰ্শন কৰি পৰীক্ষিতে সুখদেৱ গুৰু ভগৱানক কৈছে, হে গুৰু ভগৱান, সাত দিন সমাপ্ত হ'ল, আপুনি এতিয়া মোৰ ওচৰৰ পৰা বিদায় লওক। গুৰুৰূপী গোবিন্দ যদি মোৰ ওচৰত থাকে, তক্ষকৰূপী মৃত্যু মোৰ ওচৰলৈ আহিব নোৱাৰে, আপুনি মোৰ আয়ুৰেখা। গতিকে কি বুজিলে? গুৰুজনক যেতিয়ালৈকে স্মৰণ কৰি থাকিব পাৰিব, তেতিয়ালৈকে কাৰো ওচৰলৈ মৃত্যু আহিব নোৱাৰে। মৃত্যু অহাৰ আগত স্মৃতি বিভ্ৰম হয়, যাতে গুৰুক স্মৰণ কৰিব নোৱাৰে। গুৰুজন গোবিন্দ নিজে গুৰুক স্মৰণ কৰিলে কেতিয়াও মৃত্যুৰূপী তক্ষক আমাৰ ওচৰলৈ আহিব নোৱাৰে। পাণ্ডৱৰ নাতিৰ ওচৰলৈ তক্ষক কেইটা ভাও ধৰি আহিবলগীয়া হৈছে চাওক। ব্ৰাহ্মণৰ ভাও ল'লে, সৰ্পৰ ভাও ল'লে, তথাপিতো পাণ্ডৱৰ নাতিৰ ওচৰত আহি তক্ষক পাব নোৱাৰে। যেতিয়া পাণ্ডৱৰ নাতি পৰীক্ষিতে একান্তভাৱে সাত দিন পোহৰত গুৰু ভগৱানৰ পৰা বিদায় লৈ, আপুনি গুৰুৰূপী গোবিন্দ ইয়াৰ পৰা এতিয়াই উঠক, মৃত্যুৰূপী তক্ষক দুৱাৰত আহি ৰৈ আছে, মোক দংশন কৰক, মই জগতৰ শ্ৰীহৰি কৃষ্ণৰ আনন্দময় সত্তা, এই বন্ধনৰ পৰা, এই জড় দেহৰ পৰা মই মুক্ত হৈ অখণ্ডিত ঈশ্বৰৰ আনন্দ হৈ যাব বিচাৰোঁ। পৰীক্ষিতৰ ব্ৰহ্ম জ্ঞান, ভাগৱতৰ দ্বাদশকন্ধত লাভ হ'ল, মৃত্যুৰ ভয়ৰ পৰা মুক্ত হ'ল, গুৰুৰূপী গোবিন্দক কায় বাক্য আৰু মনেৰে ভজিছিল, মৃত্যুৰ ভয়ৰ পৰা মুক্ত হ'বৰ কাৰণে গুৰু আৰু গোবিন্দ সন্তুষ্ট হৈ মৃত্যুক স্বাগতম জনাবৰ কাৰণে তেওঁক আশীৰ্বাদ দি থৈ গ'ল। পাণ্ডৱৰ নাতি পৰীক্ষিতৰ ভগৱান কৃষ্ণ কেনে আনন্দময় ৰূপত দৰ্শন হৈ গ'ল যে সেই আনন্দতেই দেহ জড় হৈ গ'ল। ভগৱান কৃষ্ণৰ অংশ বিষ্ণুৰ অংশ, বিষ্ণুৰ অংশ আত্মাক কোৱা হয় বিষ্ণুৰাগ। আত্মা আৰু কৃষ্ণ অভিন্ন, এইটো কাৰণে আত্মাক পৰমাত্মাক বিলীন কৰি দিব পৰাৰ দিব্য ব্যৱস্থা ভাগৱতৰ দ্বাদশকন্ধত আছে। এই ভাগৱতৰ দ্বাদশকন্ধই আমাৰো আত্মাটোক পৰমাত্মাৰ লগত একাত্ম হৈ যোৱাৰ যি ব্ৰহ্ম জ্ঞান, এই ব্ৰহ্ম জ্ঞান টান কৰি
মৃত্যুরূপী তক্ষকৰ ভয়ৰ পৰা আমাক মুক্ত কৰি দিব বিচাৰিছে। আৰু যেতিয়াই কৃষ্ণত লীন গল, পৰীক্ষিতৰ দেহ নিথৰ হল, তক্ষক ৰূপী মৃত্যু কাল ৰূপী অভিসম্পাত ৰূপ পুণ্য ৰূপ নহয়, পৰীক্ষিত ৰূপী ভকতৰ চৰণ স্পৰ্শ কৰি তক্ষক পাপৰ পৰা মুক্ত হৈ গল। এইটো কাৰণে ভকতৰ সৎটো দেখা পালো জীৱ পবিত্ৰ, তক্ষকো শুদ্ধ হল পৰীক্ষিতৰ মৃতদেহক স্পৰ্শ কৰি, চৰ দেহক স্পৰ্শ কৰি সমস্ত অভিসম্পাতৰ পৰা তক্ষক ৰূপী কালক মুক্ত কৰে। জগতৰ শ্ৰীহৰি কৃষ্ণৰ চৰণ সেৱা কৰা ভকতৰ ভকতি তত্ত্বই ভাগৱতৰ একাদশ স্কন্ধ হৰিৰ আশ্ৰয়ৰূপী ঈশ্বৰ তত্ত্ব, যি তত্ত্ব জগতৰ হৰিৰ শিৰৰ ভূষণ হৈ, বেদৰ শিৰুৰত্ন হৈ জগতৰ শ্ৰীহৰি কৃষ্ণৰ কালৰূপী সমস্ত তত্ত্ব, লয়ৰূপী সত্বস্ত তত্ত্ব, মায়াৰূপী মাৰ্কেণ্ডেয়ৰ সাধনাৰূপী ঈশ্বৰ তত্ত্বক বালমুকুণ্ড ৰূপত দৰ্শন দি ভাগৱতৰ দ্বাদশ স্কন্ধই ঈশ্বৰৰ সমস্ত তত্ত্বক আধ্যাত্মিকভাৱেৰে দৰ্শন কৰাই দিছে। ভাগৱতৰ মূল লক্ষ্য কৃষ্ণ প্ৰাপ্তি, ভাগৱতৰ মূল লক্ষ্য মৃত্যুৰ ভয়ৰ পৰা মুক্ত হোৱা, ভাগৱতৰ মূল উদ্দেশ্য সমস্ত বন্ধনবিলাকক ছিন্ন কৰা, ভাগৱতৰ মূল লক্ষ্য হ'ল বৈকুণ্ঠপতি কৃষ্ণৰ লগত একাত্ম হৈ যোৱা। ভাগৱতৰ দ্বাদশ স্কন্ধত মাৰ্কেণ্ডেয় স্বৰূপ ঋষিৰ মায়াময় সাধনাবিলাকৰ পৰা মুক্ত হৈ বালমুকুণ্ডৰূপী ঈশ্বৰৰ পবিত্ৰ তত্ত্বৰ অমৃতময় তত্ত্ব পান কৰা দৰ্শন পালে ঋষিময় সাধক মাৰ্কেণ্ডেয়ৰ, মাৰ্কেণ্ড ঋষিৰ মায়া দৰ্শন ভাগৱতৰ দ্বাদশ স্কন্ধত আছে। পৰীক্ষিতৰ ঈশ্বৰ কৃষ্ণত বিলীন আৰু ব্ৰহ্মজ্ঞান লাভ ভাগৱতৰ দ্বাদশ স্কন্ধত আছে। আজি আপোনাৰ খবৰো আজ্ঞা হৈছিলে যে ভাগৱতৰ দ্বাদশ স্কন্ধই পাঠ পৰ্যালোচনা হওক। আমিও গীতা ভাগৱত একো নাজানো, গুৰুৰ কৃপাত যি দুই চাৰিটা কথা আমি পাইছিলোঁ আপোনাৰ খবৰক আমি আজি তাকেই পাঠ পৰ্যালোচনা আকাৰে আমি কীৰ্তন কৰি শুনালোঁ। সময় তিনিটা চাৰে তিনিটা হ'বৰ হৈছে, গতিকে আপোনাৰ খবৰ যদি আজ্ঞা হয় সামৰণি দিশলৈ আমি অনুষ্ঠান ভাগ যাব পাৰোঁ। আমি সমাপ্তিত সমস্ত ভকত ভগৱন্তৰ চৰণত আমি আমাৰ ভক্তি ভৰা আমাৰ সেৱা নিবেদন কৰিছোঁ যে সময় কম হৈছে আমি এইটো স্বীকাৰ কৰিছোঁ, আপোনালোকে অপৰাধ নধৰিব যে কম সময় কৰি পাল মাৰি গুচি গ'ল বুলি, নহয় বাৰু ভৱিষ্যতে আকৌ হয় পাৰিব, কিয় নোৱাৰিব, আমি তত্ত্বৰ ৰূপটো কৈ দিছোঁ, কাৰণ নাৰদৰ বিষয়ে আমিও ক'ব নোৱাৰোঁ, আমিও নাজানো, শাস্ত্ৰই যি কৈছে সেয়াহে ক'ব লাগিব, নহয়নে বাৰু, আমাৰ কথা শাস্ত্ৰসন্মত হ'ব লাগিব, তেতিয়া আমাৰ মতভেদ নহয় বিভেদ নাই, হয়নে নহয়। গীতাৰ বিভূতি যোগাত ভগৱান কৃষ্ণই নাৰদৰ তত্ত্বটো কৈছে, অশস্ত সর্ব বিখ্যানম দেবর্ষিনাম সনারদ গন্ধর্বনম সিদ্ধরাথ সিদ্ধিনাম কো পিনু মুনি, অশস্ত সর্ব বিখ্যানম দেবর্ষিনাম সনারদ গন্ধর্বনম সিদ্ধরাথ সিদ্ধিনাম কো পিনু মুনি। অশস্ত সর্ব বিখ্যানম বুলি কোৱাৰ পাছতে কৈছে দেবর্ষিনাংশ নারদ, নারদৰ তত্ত্বটো আমি বুজিব লাগিব কিহৰে, সংসাৰ বৃক্ষৰ তত্ত্বৰ মাজত, সংসাৰ বৃক্ষৰ তত্ত্বৰ মাজত নারদ ৰূপী ঈশ্বৰৰ তত্ত্ব ভগৱান কৃষ্ণ নিজেই দেৱঋষিৰ কি বুলি ক'লে, অশস্ত সর্ব বিখ্যানাম, এই জগতত পুৰুষ ৰূপী যিমান বৃক্ষ আছে, পুৰুষ তত্ত্বটো কি বৃক্ষ, বৃক্ষটো হল পুৰুষ তত্ত্ব, লতাটো হল মায়া তত্ত্ব, সেইটো কাৰণে সকলো নিগম কল্পতৰু তাৰ ফলম হা ভাগৱত, হয়নে বাৰু, এই পুৰুষ ৰূপী
যেটো বিক্ষময় তত্ত্ব এই বিক্ষময় তত্ত্বটো প্রতিপালন করেছে কোনে পরম পুরুষে বৈকুণ্ঠপতিয়ে বৈকুণ্ঠপতিয়ে এই পরম পুরুষের আত্মতত্ত্বটো প্রতিষ্ঠা করে প্রতিপালন করে এইটো কারণে এই জগৎ সংসার সংসার কি সংসার অসার এই অসার সংসার রূপী মায়ার বৃক্ষ জোপা জগতের শ্রীহরি কৃষ্ণ তিনিটা ডালেরে চলাই আছে সতরত কম এই তিনিটা ডালত পাতবিলাক হল শুদ্ধ জীববিলাক এই ভাগবত রূপী ভগবন্তর কল্প মানে সময় তরু মানে বৃক্ষ এই তরুরূপী কালরূপী বৃক্ষ জোপার নাম হল কি অস্বস্থ অস্বস্থ মানে আমি ইয়াত দেখা আহতজোপা কথা কোৱা নাই অস্বস্থ মানে সেইজোপা বৃক্ষ যিজোপা বৃক্ষত সকলো জীৱ আশ্ৰয় লয় সকলো জীৱ আশ্ৰয় লোৱা বৃক্ষজোপাৰ নামহে অস্বস্থ অস্বস্থ সৰ্ব বৃক্ষা নাম এই জগতত যত যিমান জীৱ আছে এই জীৱবিলাক হল মোৰ বৃক্ষৰূপী পুৰুষ তত্ত্ব মই এই তাত তিনিটা গুণময় বৃত্তিত প্ৰকট হৈ থাকো দেৱৰ্ষি নাংশ নাৰদ মই দেৱ ঋষিসকলৰ মাজত হলো নাৰদ বোলে কেনেকে এই তিনিটা বৃত্তিৰ লোকবিলাক কি হয় দুষ্ট স্বভাৱৰ হয় দুষ্ট স্বভাৱৰ লোকবিলাকক ৰত্নাকৰ বুলি কোৱা হয় যি হৰিৰ সেৱা ত্যাগ কৰি নিজৰ সুখ আৰু ভোগৰ কাৰণে জীৱনত চৌজবৃত্তিকো বৰণ কৰি নিজৰ পৰিয়ালক পোহপাল দি ধন্য ধন্য হৈছো বুলি ভাবে সেই বৃত্তিটোৰ নাম হল ৰত্নাকৰ এজন চোৰ এজন ডকাইত হয়নে ৰত্নাকৰ ৰূপী চোৰজনক যি ভকতিৰ সংস্কাৰ দিয়ে সেইজন ভগৱান হয়নে কোনে আহি দিছিলে দেৱ ঋষি নাৰদে এটা প্ৰশ্ন সুধিছিলে এটা প্ৰশ্ন সুধি এটা জীৱক যি শুদ্ধ কৰি দিব পাৰে সেই তত্ত্বৰূপী ঈশ্বৰৰ অংশ অৱতাৰৰ নাম জগতৰ শ্ৰীহৰি কৃষ্ণৰ দেৱময় তত্ত্ব দৈৱিক তত্ত্ব সাধনময় তত্ত্ব যি জীৱই জীৱৰ অপবিত্ৰতাৰ পৰা মুক্ত কৰি ভকতিৰ ভাৱনাময় ভক্তিৰ জ্ঞানেৰে জীৱক শুদ্ধ কৰি দিব পাৰে সেই শুদ্ধ জীৱকো কি বুলি কোৱা হয় পঞ্চভূতৰ দেহধাৰী নাৰদৰূপী জীৱ বুলি কোৱা যায় জগতৰ শ্ৰীহৰি কৃষ্ণৰ ভকতিৰ পবিত্ৰ জ্ঞান দান কৰি জীৱক শুদ্ধ কৰি দিয়া কামটো দৈৱিক কৰ্ম এই দৈৱিক কৰ্মৰে দেৱঋষি হৈ জগতগুৰু শ্ৰীমন্ত শংকৰ গুৰুজনায়ো আমাক কৃষ্ণ তত্ত্ব দি উদ্ধাৰ কৰিলে জীৱৰ জড়বন্ধনৰ পৰা আমাক মুক্ত কৰিলে গীত গালে কৃষ্ণৰ নাটক ৰচনা কৰিলে কৃষ্ণৰ হয়নে নহয় ছখন নে সাতখন নাটক ৰচনা কৰিছে সকলো কৃষ্ণ তত্ত্বকে চৈতন্য কৰি তুলিছে গালেও নাচিলেও বজালেও হয়নে নহয় শাস্ত্ৰও প্ৰণয়ন কৰিলে কৃষ্ণৰ গুণ গান আৰু যশ নাৰদ নহয়নো কি হৰিৰ অংশ অৱতাৰ নহয়নো কি এই সংসাৰৰ মায়াময় বৃক্ষজোপাক পবিত্ৰ কৰাৰ ব্যৱস্থা নহয়নো কি দেৱঋষি নাৰদটো বিশ্বৰৰে অংশৰূপ এই জগতক শুদ্ধ কৰিবৰ কাৰণে বাৰে বাৰে দৈৱিক সত্তাবিলাকক তেওঁ প্ৰতিপালন কৰি ধাৰণ কৰি এই জগতত প্ৰচাৰ কৰি জীৱবিলাকক উদ্ধাৰ কৰে দেৱঋষি নাংস নাৰদ নাৰদ ঈশ্বৰৰ অৱতাৰী ৰূপ ঈশ্বৰৰ প্ৰতিভূ আৰু সেইটো কাৰণেই সংসাৰ বৃক্ষৰ পৰা মুক্ত হবলৈ ঈশ্বৰৰ ব্ৰহ্মময় বৈকুণ্ঠৰ তত্ত্বক লাভ কৰিবলৈ ভগৱান কৃষ্ণ নাৰদ ৰূপত ব্যাসৰ সন্মুখলৈ আহি ভাগৱত শাস্ত্ৰ প্ৰণয়ন কৰিবৰ কাৰণে পথ দেখুৱাই থৈ গ'ল সেয়াই নহয় গন্ধৰ্ব নাম চিত্তৰথ আমাৰ দেহটো কি ৰথ দেহটো হল মাটিৰ ৰথ শুদ্ৰক নামৰ এজন নাট্যকাৰৰ মিশ্ৰ কাৰ্তিকম বুলি এখন নাটক আছে বিখ্যাত নাটক শুদ্ৰকৰ মিশ্ৰ কাৰ্তিকম মানে মিশ্ৰ কাৰ্তিকম মানে মাটিৰ ৰথ এই দেহটো এখন মাটিৰ ৰথ এই মাটিৰ ৰথখনক চৈতন্য কৰে কিহে আমাৰ মনটোৱে এই দেহৰূপী মাটিৰ ৰথখনক সদায় দৌৰাই ফুৰে মনটোৱে ভিতৰত শুই আছিলে ধপককৈ এটা শব্দ শুনিলে কিহে শুনিলে শুনা কামটো কাণেৰে কৰিলে
হয়নে? নিজে গম নোপোৱাকে লগে লগে বিছনাৰ পৰা জাঁপ মাৰি নামি দিলে, কিহে নামিলে, ভৰি দুটাই হয়নে? চকু দুটাই চাই দিলে, ক'ত পালেগে, গৈ আম গছৰ তল পালেগে, আম কৰিছিলে পকা আম। শুনিলে কাণেৰে, নামিলে ভৰিৰে, চালে চকুৰে, বুটলিলে হাতেৰে, খালে মুখেৰে, ৰস ল'লে জিভাৰে, আৰু আম বেলেগ কৰাছিলে কাৰণে পিঠিত কোপ পৰিলে, কান্দিলে চকুৰে। ক্ৰিয়াটো এই গোটেই ইন্দ্ৰিয়কেইটা কিহে দৌৰাই আছে? মনে দৌৰাই আছে, হয়নে? মনৰ মাজত থকা আনৰ বস্তুলৈ নেচাবা, আনৰ বস্তুলৈ লোভ নকৰিবা, আনৰ বস্তু চুৰ নকৰিবা, জীৱনত সদায় ন্যায় নীতি আৰু সৎবৃত্তি প্ৰতিষ্ঠা কৰি ৰাখিবা, এইটোকে কোৱা হ'ল মনৰ পবিত্ৰতা। মনৰ পবিত্ৰতাটোক কোৱা যায় চিত্ত, সেইটো কাৰণে কি, গন্ধৰ বানান চিত্তৰত। তোমাৰ হৃদয়ত মনৰ পবিত্ৰ ভাৱ আৰু গুড় হৈ মই হৃদয়ত নৃত্য কৰি মই গীত গাওঁ, ৰাম কৃষ্ণ হৰি, ৰাম কৃষ্ণ হৰি, ৰাম কৃষ্ণ হৰি, সেই মনৰ শুদ্ধতা ঈশ্বৰ বাস হলে চিত্তৰ ৰথ হ'ব, মাটিৰ ৰথ নহয়। মনৰ শুদ্ধ ৰথত ভগৱান আয়াজাত কৰে, কি ৰূপেৰে, গুণময় বৃত্তি ৰূপেৰে নহয়, নিগুণ নামৰ তত্ত্ব ৰূপেৰে, ভাগৱত ভক্তি ৰূপেৰে। গন্ধৰ্ব নাম চিত্তৰথো, মনক শুদ্ধ কৰি নাম যদি শ্ৰৱণ কীৰ্তন কৰি দিয়া, তুমি কি হবা, কপিল হৈ যাবা, সিদ্ধু নাম কপিলো মুনি। সাধকসকলৰ ভিতৰত ভগৱান কৃষ্ণ হল কপিল ৰূপ, ভগৱান কৃষ্ণৰ সাংখ্যযোগ, ভকতিৰ জ্ঞানযোগ, ৰহস্য তত্ত্ব গোটেইখিনি দান কৰিছে কাক, মাতৃ দেৱাহুতি। ভগৱান কৃষ্ণৰ নাম গুণ যশ লীলা কীৰ্তনে আমাৰ দেহাটোক দেৱাহুতি কৰিব, শুদ্ধ কৰিব, এই কপিল ৰূপী আত্মতত্ত্বৰ লগত আমাৰ সমন্বয় ঘটাব, সেইটো কাৰণে সিদ্ধি নাম কপিলো মুনি। সিদ্ধসকলৰ মাজত ময়েই হলো কপিল, তোমাৰ হৃদয়ক শুদ্ধ কৰি মই তাত বাস কৰি মোৰ গুণ যশ আৰু লীলাৰ শ্ৰৱণ কীৰ্তন কৰি মোৰ আনন্দৰ ভাগ মই নিজেই লাভ কৰোঁ। অস্বস্থ বিখ্যা নাম, এই সংসাৰ বিষত মই লুকাই আছো, মোক কোনেও নেদেখে, যি দেখে সেয়া গোপী, হয়নে? যি পান কৰে সেয়া মাখন, বৰ বিচিত্ৰ ৰূপত, অতি অনন্য ৰূপত কৃষ্ণ প্ৰাপ্তিৰ পবিত্ৰ ব্যৱস্থা। আগৰাকী আপোনাৰ প্ৰশ্নৰ উত্তৰ দিলোঁ, আমিও খৰধৰ কৰিলোঁ, আজিৰ অনুষ্ঠান ইমানতে সামৰণি সেৱা ধৰিছোঁ। কৃষ্ণ জয়তু জগতগুৰু শ্ৰীমন্ত শংকৰ।